হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। তো আজিৰ ভিডিঅ'টো মানে অলপমান বেলেগকৈ বেলেগকৈ মানে আজি কমলপুৰ আছোঁ। মই তো কমলপুৰ আছোঁ, কমলপুৰ ষ্টুডিয়াম যাম আমি আজি। তো আমিৰ আৰু মই মানে কমলপুৰ ষ্টুডিয়াম যাম আজি। তো ব'লক মানে কমলপুৰ ষ্টুডিয়াম যাওঁ আৰু। তো প্ৰথমে মানে মানে এইটো ট্ৰেইনৰ ৰাস্তা, তো এইটো ট্ৰেইনৰ ৰাস্তা পাৰে পাৰে মানে মানে যাম কমলপুৰ ষ্টুডিয়াম। তো ব'লক তো ফ্ৰেণ্ড, এইটো বান্দৰ মানে বান্দৰ এইটোটা, তো বান্দৰটো ইয়াতে লগ। তো ফ্ৰেণ্ড, আহি পালোঁ মানে কমলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়। তো আমিৰা তোৰ স্কুল, তো প্ৰথমে ব'লক স্কুলৰ ভিতৰত অলপমান স্কুলখন মানে চাই লওঁ। তো আমিৰা তোৰ স্কুল যিহেতু ৰুম চুম মানে একদম ভালকৈ ভালকৈ মানে একদম ভালকৈ চিনাকি কৰিলোঁ আমিৰৰ পৰা। তো ব'লক আৰু একদম চাইকেল চাইকেল থৈ পেলাই চাই আহোঁ অলপ। ফ্ৰেণ্ড, এতিয়া আমি আছোঁ কমলপুৰ এই হাই স্কুলত। তো এইখনে মানে কমলপুৰ হাই স্কুল। তো মানে কমলপুৰ ষ্টুডিয়ামত যোৱাৰ আগে হাই স্কুলত একবাৰ সোমালোঁ। তো আমিৰে ইয়াতে এখন স্কুলতে পঢ়ে। তো স্কুলখন একবাৰ চাৰিওভাগে চাওঁ আৰু। তো ব'লক স্কুলখনে চাওঁ অলপ। তো ফ্ৰেণ্ড, মানে এইখনেই হ'ল কমলপুৰ স্কুল। তো কমলপুৰ হাই স্কুল, তো ৰুমকেইটা অলপমান মানে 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 অলপমান চিনাকি কৰাই দিওঁ। তো আমিৰে চিনাকি কৰাই দিব, মই নাজানো, আমিৰে পঢ়ে এতিয়া ইয়াতে মানে। তো এইবোৰেই মানে ৰুম। তো ফ্ৰেণ্ড, এইটো এটা মানে কম্পিউটাৰ ৰুম। তো এইবোৰে মানে কম্পিউটাৰ ৰুম। তো চাক আৰু মানে এইবোৰ কম্পিউটাৰ ৰুম কমলপুৰ এইটোটা মানে এইটোটা মানে মই ভাবিছিলোঁ চিচি কেমেৰা বুলি। তো চিচি কেমেৰা নহয় এইটোটা। তো এইবোৰ মানে ৰুম আৰু স্কুলখন বহুত ডাঙৰ। তো ডাঙৰ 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 মানে ডাঙৰ আৰু। তো একদম মজা লাগে স্কুলখন। তো অলপমান চাওঁ আৰু। তো এইটোটা কি ৰুম, কি ৰুম মানে আমি ৰোকোৱে সোধোঁ এইটো কি ৰুম হয়। এইটো ফাৰ্ষ্ট ইয়াৰ। তো এইটোটা ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ কোনটো? তো আগত আছে মানে ছেকেণ্ড ইয়াৰ। এইটোটা ছেকেণ্ড ইয়াৰ, এইটো ছেকেণ্ড ইয়াৰ। তো আগৰ মানে মানে আছে আৰু এইবোৰ ৰুম মানে এইটো ক্লাছ ছিক্স আৰু এইবিলাক ফাইভ চাইভ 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 মানে মানে গোটাই আছে আৰু। ছিক্স ছেভেন আৰু এইট এইট আন্না ইয়াতে। এইটো তো নাইন আছে, আগততো নাইন এইটোটা। এইটো ক্লাছ নাইনটো আগলৈ নাযাওঁ। তো আগততো টেন, এইটো নাইন। তো ফ্ৰেণ্ড, ৰুমকেইটা মানে একদম ভালকৈ ভালকৈ মানে আমিৰে চিনাকি কৰাই দিলোঁ আৰু ময়ো চিনাকি কৰাই দিলোঁ। তো এইখন মানে মানে এইখনে আৰু কমলপুৰ হায়াৰ ছেকেণ্ডাৰী আৰু হাই স্কুল চব আছে মানে ইয়াতে একেলগে আছে। বহুত ডাঙৰ স্কুলখন। তো মানে এইখনে আৰু সেইখন মানে এতিয়া মানে এই ভিডিঅ' চিডিঅ' বনোৱা হ'ল। তো 15 আগষ্টত মানে এইখনতে মানে পতাকা উৰাইছিল মানে এইখনতে। তো এইখনতে 15 আগষ্টত পতাকা উত্তোলন কৰিছিল। তো এই মানে মানে আৰু এইবোৰ আৰু ভিডিঅ' চাই থাকোঁ। তো এতিয়া আমি যাম কমলপুৰ ষ্টুডিয়াম। তো ব'লক। ফ্ৰেণ্ড, ভিডিঅ' চিডিঅ' কৰা খতম কমলপুৰৰ স্কুলৰ পৰা আমি সিহঁতৰ। তো এতিয়া মানে যাম কমলপুৰ ষ্টুডিয়াম। তো বাটত লাগ পৰে এইটো মানে কুকুৰ। তো কুকুৰটো পুলিচৰ পৰা আমিৰে কৈছে। তো এতিয়া মানে কমলপুৰ ষ্টুডিয়ামৰ ভিতৰত সোমাম। তো ব'লক মানে কমলপুৰ ষ্টুডিয়ামৰ ভিতৰত যাওঁ আৰু। এইখনে মানে গেট আৰু, তিনিখনমান গেট আছে। তো গোটেইকেইখন গেটেদি চাম আৰু সোমামো ওলামো। তো ব'লক আৰু এতিয়া কমলপুৰ ষ্টুডিয়ামৰ ভিতৰত। তো কুকুৰক মানে আমি অলপ বিস্কুট চিস্কুট দিলোঁ। তো হালাক আমিও দি আছে একদম কুকুৰক বিস্কুট। তো এইবোৰ মানে কুকুৰে একদম পূৰা জাপে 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 একদম জাপে জাপে খাই আছে। ভিডিঅ' বনাইছে। তো মানে কুকুৰটো একদম মজাকৈ খাই আছে। পুলিচৰ কুকুৰ না একদম পাৰে তাৰমানে অলপমান সেই দিয়া আছে না ট্ৰেইনিং। তো কুকুৰটো এতিয়া মই বিস্কুট দিম অলপমান মানে দিছিলোঁ। একদম ভয় লাগে কিন্তু সেই বুলিও দিছোঁ আৰু অলপমান কিবাকৈ খাই আছে আৰু। তো আৰু পিছফালে আছে সি অলপ মানে সেই কুকুৰটো মানে সি নাহে তাকাল এখন দলিয়াই দিলোঁ। তো এখন খালাক আৰু পেকেট থাতাম। তো মানে তই বাই বাই আৰু কুকুৰটো। তো একদম মজাকৈ মানে আমাৰ লগতে যাওঁ যাওঁ কৰি আছে সি এতিয়া। তো ব'লক মানে এতিয়া কুকুৰ চুকুৰ লাৰি লাৰি মানে অলপমান লাৰি পিনে মানে যাওঁ আৰু ইয়াৰ পৰা। হাতখন
ফ্রেন এইখানে মানে কমলপুরর মঞ্চ তো আগতে মানে কুয়ে ফাংশন সাংশন হয়েছিল এইখানতে তো মই মানে একদম ভালদরে দেখাব তো আলমিরে মানে কি বসে চাই মানে আগতে মানে ইয়াতে মানে কিবি কিবি পড়েছিল তো এতিয়া মানে এখন মঞ্চ তো মঞ্চখনত প্রথমে সোমালো তো মঞ্চখন প্রথমে পালো যেতিয়া তো এতিয়া মানে স্কুলত যাওঁ তাৰমানে ফিল্ডত যাওঁ আৰু এতিয়া ফিল্ডখন মানে একদম ভালকৈ চাওঁ মানে ফিল্ডখনত একদম মজা মজা আছে জিমৰ মানে একদম বহুত বস্তু আছে আৰু তো জিমৰ বস্তুবোৰে আছে পুরো একদম মানে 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 একদম ভালকৈ চাওঁ তো আৰু মোৰ ভিডিঅ'বোৰ যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি থাকিব লগতে চেনেল নতুন যিহেতু চেনেল ছাবস্ক্ৰাইব কৰি দিব তো এতিয়া মানে মানে বলক আৰু এতিয়া ইয়াৰ পৰা তো আমিৰে মানে একদম ফটো মাৰি আছে কিবা কিবি কিবা কিবি কৰি মানে চানা গেলা তাৰ ফটো একদম ফটো মাৰি আছে মজা একদম মানে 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 ফ্ৰেণ্ড আহি পেলাই পাৰো কমলপুৰ ষ্টুডিয়ামটো কমলপুৰ ষ্টুডিয়ামৰ ভিতৰত সোমালো এইখনে মানে কমলপুৰ ষ্টুডিয়াম আৰু তো ইয়াতে এটা অলপমান মানে জিম চিম মাৰা মানে সেইবোৰ আছে তো অলপমান মানে চাওঁ তো এইখনো গেট আছে দুখন তিনিখনমান গেট আছে ইয়াতে তো এইখন গেট আৰু আগতেও এখন আছে তো আমি এখন দি সোমাই আহিলোঁ তো এতিয়া মানে অলপমান চাওঁ আৰু তো ব'লক একদম ভালকৈ মানে কমলপুৰ ষ্টুডিয়ামখন চাই লওঁ ফ্ৰেণ্ড মানে আছোঁ কমলপুৰ ষ্টুডিয়ামটো আহি পালোঁ ভিতৰত সোমালোঁ এতিয়া কমলপুৰ ষ্টুডিয়ামৰ তো ভিতৰত সোমাই পিনে মানে একদম এই মানে সেই যে ইয়াতে গেম তাৰমানে খেলা হয় তো আগত এইবোৰ মানে আছে আগত জিমৰ মানে সেইবোৰ আছে তো আগত ইয়াতে খেলা হয় তো খেলা হয় যে ইয়াতো ইয়াতে বহে তাৰমানে ইয়াতে বহি বহি মানে খেলা চায় আৰু মানে তো চাই থাকক ভিডিঅ'বোৰ তো মানে ইয়াতে বহি খেলা চাই তো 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 মানে মানে ইয়াতে বহি মানে খেলা চায় আৰু ইয়াতে তুই ইয়াতে বহি খেলা চাই তুই এইখিনি মানে আৰু তুই ইয়াতে বহি খেলা চাই কিন্তু মই মানে ইয়াতে বহি খেলা নহয় মই অকল অনলি মানে ভিডিঅ' এটা বনাইছোঁ যিহেতু ইয়াতে বহি পেলাই মই মানে ফিল্ডখন চাইছোঁ আৰু তো অলপমান মানে আগলৈ যাম অলপমান জিমৰ মানে সেই আছে না তো ইয়াতে মানে ফুটবল খেলা হয় তো এইবোৰ মানে সেইবোৰ আছে আৰু তো বহুত বতৰ মানে একদম বেয়া কৰি আছে তো এতিয়া যাওঁ তো অলপমান মানে জিমৰ সেইভাগে যাওঁ তো অলপমান জিমৰ সেইদি চাওঁ চাই পেলাই দেখুৱা ফুটবলক ফ্ৰেণ্ড মানে ফিল্ডৰ মাজত আহিলোঁ তো ইয়াতে মানে এই আৰু ফিল্ডৰ মাজতো আহিলোঁ যেতিয়া এতিয়া জিমৰ সেইখিনি চাব চাই হ'ব অলপমান তো জিমৰ মানে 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 চাই হ'ব আৰু তো আমাৰ ফিল্ডৰ ফালে এনেকুৱা থাকিলে অলপমান ভাল লাগিলে কিন্তু আমাৰ ফিল্ডত সেই নাই ইমানটো আহিছোঁ যিহেতু ইয়াতে ইয়াতে অলপমান মাৰি যাওঁ আৰু জিম চিম মানে নাই চাই যাওঁ আৰু একদিনৰ কাৰণে তো ব'লক আৰু চাওঁ অলপমান জিমৰ মানে মানে যোগাৰ সেইটি আৰু তো ব'লক ইমান মানে জিমৰ ডাম্বেল চাম্বেল নাই ডাঙাৰ কাৰণে তো এনেই অলপমান আছে আৰু যিখিনি লাগে মানে সেইখিনি দিছে আৰু তো ব'লক মানে চাই থাকোঁ আৰু ভিডিঅ'টো এনেকৈ মানে মানে হেৰি কৰি মানে কুঁহিয়াৰ ৰস হেৰি কৰা আৰু তেতিয়া মানে তো তেতিয়া আছে মানে সিহঁতে যে মাৰি দিয়ে নাকবাৰ মানে মানে এইবোৰ হৈ গ'ল তো অলপমান দেখুৱালো এনাই তো বলক এতিয়াৰ পৰা যাওঁ আৰু
তো মানে এইবোৰ মানে ইয়াতে হৈ গ'ল। তো এইখন মানে এইখন গেট গেট তিনিখন মান মান আছে। তো ভিডিঅ' যদি বনাওঁ খাম তো ইয়াৰ পৰা এতিয়া যাওঁ আৰু বাই বাই ইয়াৰ পৰা। তো নেক্সট ভিডিঅ'বোৰ চাই থাকিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে চেনেল নতুন চেনেল চাবস্ক্রাইব কৰি দিব। আজিলৈকে বাই আৰু।